অবশেষত উদ্ধার হল পলাশবাড়ীত ব্রহ্মপুত্রে উঠি অহা বনরিয়া হাতী। ছদিন পূর্বে কাজিরঙার পৰা মহাবাহু ব্রহ্মপুত্রৰ বুকুত উঠি আহিছিল বনরিয়া হাতীটো। ব্রহ্মপুত্রে উঠি আহি দক্ষিণ কামরূপৰ পলাশবাড়ী দখলা কলনীত উঠিছিল হাতীটো। তাৰপিছত বনরিয়া হাতীটোৱে পলাশবাড়ী দখলা অঞ্চলৰ লগতে বিভিন্ন অঞ্চলত ছটা দ্বীপ ধৰি চলাইছিল উপদ্রব। মানুহ দিক বিদিক হেৰুৱাই ভাঙি লণ্ড বন্ধ কৰিছিল কেইবাটাও পৰিয়ালৰ বাসগৃহ। গুলি ফুটাইও হাতীটো খেদি পঠিওৱাত ব্যৰ্থ হৈছিল বন বিভাগ। তিনিটা পোহনীয়া হাতীৰেও বনরিয়া হাতীটো বশ কৰাৰ চেষ্টা চলাই বিফল হৈছিল বন বিভাগ। কেৱল ইমানেই নহয়, বিশ্বনাথ আৰু মানসৰ পৰা অহা বিশেষজ্ঞৰ দলেও নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে হাতীটো। অৱশেষত বৃহস্পতিবাৰে পোহনীয়া হাতী বিশেষজ্ঞৰ দল আৰু বন বিভাগৰ লোকে ট্ৰাংকুলাইজ কৰি নিয়ন্ত্ৰণ কৰে বনৰীয়া হাতীটো। বনৰ পৰৱৰ্তী সময়ত হাতীটোক ৰাণী বনাঞ্চললৈ নি এৰি দিয়াৰ ব্যৱস্থা কৰিছে বন বিভাগে। লগতে ক্ষয় ক্ষতি যিসকল লোকৰ হৈছে তেওঁলোকক ক্ষতিপূৰণ দিয়াৰো আশ্বাস প্ৰদান কৰিছে বন বিভাগে। কেইবাদিনো ধৰি কণ্ট্ৰাচ চলাইছিল আচলতে, যিহেতু হাতীটোৱে বহ মনা নাছিল বা হাতীটোৱে সেই সময়ছোৱাত দিক বিদিক হেৰুৱাই পেলাইছিল। আমি কৈছিলোঁ যে কেনেধৰণে উঠি আহিছিল আৰু ছদিন লাগিছিল, ছদিনৰ অন্তত ট্ৰেংকুলাইজ কৰি ইতিমধ্যে বহ কৰা হৈছে বনৰীয়া হাতীটোক। ৰাণী বনাঞ্চলতো মুকলি কৰি দিয়া হৈছে। ছদিনে কিন্তু পলাশবাৰীত তাণ্ডৱ চলাইছিল এই হাতীটো। হাতীটোক বহ কৰিবলৈ বিশেষজ্ঞৰ দল আহি উপস্থিত হৈছে। আমি দেখুৱাইছোঁ হাতীটো কেনেধৰণে ট্ৰেংকুলাইজ কৰা হয়। ট্ৰেংকুলাইজ কৰি বাহনত উঠাই ৰাণী বনাঞ্চলত ইতিমধ্যে এৰি দিয়া হৈছে। বন বিভাগৰ লোকে জনাইছে যিসকলৰ লোকৰ ক্ষতি হৈছে, কাৰণ হাতীটোৱে ছদিন ধৰি যিহেতু উপদ্ৰৱ চলাইছিল, গতিকে এই ছটা দিনত বহু বাসগৃহ ভাঙি লণ্ড বন্ধ কৰিছে হাতী পোৱালিটোৱে। গতিকে এই তেনে পৰিপ্ৰেক্ষিতত বন বিভাগে সেইসকল লোকক ক্ষতিপূৰণ দিয়াৰ কথা ইতিমধ্যে উল্লেখ কৰিছে। পুনৰ কৈছোঁ যে ছটা দিনৰ অন্তত ট্ৰেংকুলাইজ কৰিব পৰা হ'ল এই বনৰীয়া হাতীটোক মুকলি কৰি দিয়া হৈছে ৰাণী বনাঞ্চলত। সবৰ সহযোগিতাত আমি কামখিনি কৰিছোঁ, গতিকে মই ভাবিছোঁ এতিয়া আমি ভালকৈ হাতীটো এটা জংঘলত গৈ এৰি দিব পাৰিম। এতিয়া আমাৰ ডিচিশ্যন মতে আমি ভাবিছোঁ ৰাণীৰ হেৰিটোৱে এৰি দিম। ৰাণীৰ ওচৰত আমি ক'তো নাৰাখোঁ, কাৰণ এই হাতীটো বিশেষ ধৰণৰ আৰু অলপ বয়স হৈছে, 45 ইয়াৰ্ছৰ এক্সপিৰিয়েঞ্চ হেৰি। গতিকে এতিয়া যদি ক'ৰবাত আমি দুদিনৰ কাৰণে ৰাখোঁ, আমাৰ তেনেকুৱা ব্যৱস্থাও নাই ইয়াতে চিৰিয়াখানাত এনেকুৱা এটা ব্যৱস্থা, গতিকে আমি জংঘলতে এৰিব লাগিব। বানৰ পিছত এতিয়া আশ্ৰয় শিবিৰত বন্যাৰ্থৰ আৰ্তনাদ। অন্ন, বস্ত্ৰ আৰু খোৱা পানীৰ অভাৱত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ব্ৰহ্মপুত্ৰৰ বানৰ কবলত পৰি শোণিতপুৰৰ বৰচলাৰ 150 পৰিয়ালে আশ্ৰয় শিবিৰত দিন কটাবলগীয়া হৈছে। বিগত এসপ্তাহ ধৰি পশুধনৰ সৈতে একেলগে সহবাস কৰিছে বানপীড়িত ৰাইজে। এমুঠি অন্নৰ যোগান ধৰাটো বাদেই বানাক্ৰান্ত লোকৰ বাবে এখন তিৰপালৰ ব্যৱস্থাও গ্ৰহণ কৰা নাই প্ৰশাসনৰ তৰফৰ পৰা। এই মুহূৰ্তত আমি সেইসমূহ দৃশ্য দেখুৱাইছোঁ, কেনেধৰণে এক দুৰৱস্থাৰ মাজেৰে পাৰ কৰিবলগীয়া হৈছে, এক অৱৰ্ণনীয় পৰিৱেশ এয়া, এক পৰিস্থিতিৰ মাজেৰে তেওঁলোকে সহৱস্থান কৰিবলগীয়া হৈছে পশুধনৰ লগত। কণ কণ শিশু আছে তাত, গতিকে এনেধৰণৰ এটা পৰিস্থিতিৰ মাজেৰে তেওঁলোকে বাস কৰিবলগীয়া হৈছে আশ্ৰয় শিবিৰত। এই ক্ষেত্ৰত কিন্তু খুব প্ৰকাশ কৰিছে বৰ্ণাঢ্য যে প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নাই কৰা। মিছামাৰী সংবাদদাতা হৰেণ ভূমিজৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ। মই বৰ্তমান উপস্থিত আছোঁ শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ 1 নং বচা শিমলুৰ আশ্ৰয় শিবিৰত। ৰাইজে ওখ স্থানত আহি তেওঁলোকে যি আশ্ৰয় শিবিৰ স্থাপন কৰিছিলে সেই আশ্ৰয় শিবিৰত ইয়াত প্ৰায় 150 পৰিয়ালে ইয়াত আশ্ৰয় লৈ আছে। তেওঁলোকে নিজে তিৰপাল ক্ৰয় কৰি ইয়াতে আশ্ৰয় শিবিৰ স্থাপন কৰিছে। এই আশ্ৰয় শিবিৰত বিগত এসপ্তাহ ধৰি তেওঁলোকে আছে, কিন্তু বৰ্তমানলৈকে তেওঁলোকে চৰকাৰ প্ৰশাসনৰ পৰা এমুঠি আচলতে অন্ন লাভ কৰা নাই, যাৰ ফলত এক প্ৰকাৰে তেওঁলোকে হাহাকাৰ ইয়াত পৰিস্থিতিৰ সৃষ্টি হৈছে। মই পোনে পোনে সেই দৃশ্য দেখুৱাম। আচলতে গৰু ছাগলীৰ লগতে তেওঁলোকে ইয়াতে আশ্ৰয় ল'ব লগা হৈছে। এয়া চাওক আশ্ৰয় শিবিৰৰ দৃশ্য, এনেধৰণে কণ কণ শিশুৰ পৰা বৃদ্ধ মহিলালৈকে সকলোৱে এই আশ্ৰয় শিবিৰত কেনেধৰণে তেওঁলোকে বিগত কেইবাদিন ধৰি অতিবাহিত কৰিছে, যথেষ্ট খাদ্য সংকটৰ সন্মুখীন হৈছে এই আশ্ৰয় শিবিৰসমূহত, কাৰণ বৰ্তমানলৈকে এমুঠি তেওঁলোকে সাহাৰ্য লাভ কৰা নাই। বান সাহাৰ্য সেয়া লাভ কৰিবলৈ সক্ষম হোৱা নাই। মই কথা পাতিম ইয়াৰ আচলতে ভুক্তভোগী লোকৰ সৈতে। কি ক'ব? হয়, আমি চৰকাৰৰ পৰা একো সাহাৰ্য পোৱা নাই এতিয়ালৈকে। বিগত 1 মাহ ধৰি আমি ইয়াতে আবদ্ধ হৈ আছোঁ এই শিবিৰত। কেইদিন হ'ল ইয়াতে? ইয়াত মোটামুটি 10 দিন পাৰ হৈ গ'ল এই আশ্ৰয় শিবিৰত। হয়, আপোনালোকে নিজে বনাইছে? হয়, আমি নিজে বনাইছোঁ। তিৰপাল এইবিলাক কোনে কিনিছে? আমাৰ নিজৰ নিজৰ। হয়, চৰকাৰৰ পৰা আমাৰ কোনো সাহাৰ্য কৰা নাই এতিয়ালৈকে। কিমান পৰিয়াল আছে ইয়াতে? 150ৰ বেছি হ'ব নেকি, 150 তেনেকুৱা লাগিছে। কেইখন গাঁৱৰ? ইয়াত 4-5খন গাঁৱৰ একেলগে আছে। এইটো মানে ওখ ঠাই? হয়, এইটো আমাৰ চাকাৰটেকৰ ভিত বুলি কয়, ভিটি শিবিৰ। ইয়াতে গৰু ছাগলীৰ লগতে একেলগে আছোঁ? হয়, একেলগে আছোঁ।
বৰষুণ দিলে অসুবিধা হোৱা নাই? অসুবিধা হৈছে, অসুবিধা হ'লে কি কৰিম? এতিয়ালৈকে প্ৰশাসনে আমাক কোনো সাহায্য আগবঢ়োৱা নাই। শিবিৰত অহাটো পাঁচ দিন সমান হৈছে। পাঁচ দিন হয়, কেনেধৰণে দিন পাৰ কৰিছে? কৰিছোঁ যেনে তেনে। খোৱা খাদ্য? খোৱা খাদ্য খাইছোঁ নিজৰে। নিজৰ হয়। চৰকাৰে কিবা দিছেনে? নাই নাই দিয়া, দিয়া নাই, দিয়া নাই। মানে আমাক আশা দি থৈ গৈছে দিব বুলি। মানে কালি আহিছিল জেড পি চি বাইদেউ, আমাৰ পঞ্চায়তৰ সভানেত্ৰী বাইদেউ, বিধায়ক আহিছিল, হয় এম এল এ ছাৰ আহিছিল, আমাক কৈছে যে আজি কথা কৈছে, আজি দিব বুলি কৈছে, আজি দিব বুলি কৈছে, হয়, কিন্তু দিয়া নাই, এতিয়ালৈকে আহি নাই। হয়, নিশ্চয়কৈ হেঁচা কণ কণ শিশুৰ পৰা আৰম্ভ কৰি সকলোৱে আচলতে এই গৰু ছাগলীৰ সৈতে একেলগতে তেওঁলোকে ইয়াতে সহৱস্থান কৰিছে। সেয়া হৈছে বৰচলাৰ এক নং বচা শিমলুৰ আশ্ৰয় শিবিৰৰ দৃশ্য। এই আশ্ৰয় শিবিৰসমূহত এতিয়া এনেধৰণে আৰ্তনাদ কৰিব লগা হৈছে শ শ বৈনাৰ্তয়।